এনে শিবলিঙ্গবিলাক এনেকুৱা কিন্তু ইমান উল্টা হৈ আছে শিৱসাগৰ তাৰ নামে হৈছে শিৱসাগৰ হয় না বহুত ডাঙৰ ডাঙৰ মাছ দেখোন এয়া চা এই ডাঙৰ ডাঙৰ মাছ আৰু এইবোৰ চব পকাই চকাই যিমানে হাতখন নখাওঁ লাগিলে ৰংটো লাগি নাই এতিয়া আমাৰ আজি বহুত বছৰৰ পাছত শিৱসাগৰত আজি ডে টু হৈছে কালি কিছুমান জেগাত যাবলগীয়া আছিল গৈ আহিলোঁ আজি ভাবিলোঁ অলপ শিৱসাগৰখন ফুৰি লওঁ আৰু আৰম্ভণি কৰোঁ বোলো শিৱদৌলৰ পৰা নিশ্চয় বহুত ভিডিঅ' চাইছে কিন্তু মোৰ ফালৰ পৰা অলপ যেনেকৈ মই বনাওঁ তেনেকুৱা ধৰণৰ অলপ দেখাবলৈ চেষ্টা কৰিম কিন্তু দেৱীদৌল আৰু এইফালে শিৱদৌল আৰু এয়া আমাৰ বিষ্ণুদৌল এইফালে চাওক দেখিছে তিনিটা দৌল আছে একেলগতে নিশ্চয় গম পায় চাগে তথাপিতো মোৰ ফালৰ পৰা কৈ দিছোঁ এইফালে গাৰ্লছ কলেজ দেখিছোঁ শিৱসাগৰ গাৰ্লছ কলেজ কিবা এটা পাতি আছে পিছে ফ্ৰেছাৰ্ছ নেকি অঁ এয়া এইটো চিন বহুত ভাল লাগে ভিতৰত দেখিছেনে পাৰ পাৰ একদম পাৰ হৈ গৈছে ভিতৰত বাহিৰত পাৰে পাৰ গোটেই চাৰিওফালে আৰু এয়া আমাৰ খুৰাৰ ইয়াত 20 বছৰ হৈছে আপোনাৰো একেই নেকি 16 বছৰ হৈছে অঁ আপোনাৰ দেউতাও ইয়াৰ আগত পূজাৰী আছিল অঁ এয়া দেখিছে মানে খুৰাৰ দেউতাকো পূজাৰী আছিল মানে বংশগত বুলি ক'ব পাৰি অঁ পৰম্পৰা হয় অঁ অঁ ট্ৰেডিশ্যন হয় খুৰাৰ পাছত তেওঁ যোনজন পুত্ৰ থাকিব তেওঁ হ'ব যদি ইচ্ছা কৰে তেওঁ হ'ব পাৰে মানে অঁ এয়া আছিল আপোনাৰ একেই চাগে অঁ একেটা বংশ চলাই আছে বৰঠাকুৰ বংশৰ ন অঁ বৰঠাকুৰ বংশৰ হয় আচলতে বৰঠাকুৰ বংশৰে কিয় কৰে এইটো ক'ব পাৰিব নেকি অলপ ৰজাই কোনোজোপা মাতি আনি পেলাই ইয়াত আমাক মাটি বাৰী দিছিলে খেতি মাতি এতিয়া বৰ্তমান এইবোৰ নাই আৰু যোনে খাই আছিল লৈ দিলে তাৰপিছত ইয়াত বহিবলৈ দিলে পূজা কৰিবলৈ দিলে তেনেকৈ উপাধিও ৰজা বৰঠাকুৰটো ৰজাই দিছে উপাধিটো আমাক সেই ৰজাই দিয়া উপাধি হয়তো বৰঠাকুৰ বুলি তেখেতলোকে হেৰি কৰি পাতি দিছে মানে বৰ্ত বংশ আছে বেলেগ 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 বংশ কিন্তু বৰঠাকুৰ আছে এই যে গাঁতটো দেখিছে নহয় সেইটো হৈছে শিৱ বাকী ওপৰত ট্ৰাইংগুলাৰ আকাৰ হৈছে মা পাৰ্বতীৰ যোনী শিৱশক্তি একেলগে আছে এনেই শিৱলিংগবিলাক এনেকুৱা কিন্তু ইয়াৰ উল্টা হৈ আছে মানুহে কিছুমানে শিৱকুণ্ড বুলি কয় ইয়াতে মানে পানী ফুল বেলপাত দিয়ে তাৰপিছত ইয়াৰ পানীত যেতিয়া ভৰ্তি যায় এনেই চফা কৰ্ম ঢালি দিওঁ আমি এই নলাটো দি গৈ পেলাই পুখুৰীত পৰেগৈ টেংকত পৰেগৈ ডাঙৰ শিৱসাগৰ তাৰ নামে হৈছে শিৱসাগৰ হয় না এতিয়া বাহিৰত যেনেকৈ অমৰনাথ বদ্ৰীনাথ কেদাৰনাথ তেনেকৈ নাম আছে নহয় শিৱ বেলেগ বেলেগ নাম এয়া নাম হৈছে মুক্তিনাথ মুক্তিনাথ বাবা বুলি আমি জানো আৰু এয়া মুক্তিনাথ মানে জনাজাত দেই ইয়াত আগতে টাইলছ লগাইছিল ন তাৰপিছত টাইলছখিনি অঁতাই দিয়া হ'ল অঁ ইয়াৰ চাৰিওফালে এনেকৈ টাইলছ দিয়া হৈছিল মানে তেতিয়া আগৰ যোনটো আমাৰ মানে দলৰ যোনটো হেৰি আছিল আকৃতি আছিল সলনি হৈ গৈছিল অলপ অঁ তাৰপিছত অলপ কিছুমানে অবজেকশ্যন কৰিলে কাৰণে এতিয়া অঁতাই দিয়া হ'ল এতিয়া যোনটো পুৰণা আমাৰ দলটো যেনেকুৱা যেনেকুৱাকৈ আছিল এতিয়া আকৌ তেনেকুৱাকৈ অঁ হেৰি হৈ আহিছে অঁ সেই তেনেকৈ হেৰি আহিছে অঁ ঠিকে আগৰ দৰে এয়া একদম এইবোৰ কিমান ফুট দ হ'ব বাৰু এইটো 4.5 ফুট অঁ এইটো আচলতে 1734 খ্ৰীষ্টাব্দত বনিছিলে ইয়াৰ যিটো ইতিহাস সেই ইতিহাসটো আপুনি বিশ্বৰ অন্যান্য জেগাৰ যিবিলাক স্থাপত্য শিল্প তাৰ লগত মিলটো নাই আৰু প্ৰথম কথা ইয়াৰ যিটো ষ্ট্ৰাকচাৰ আছিলে ষ্ট্ৰাকচাৰটো ওপৰত আপুনি যিমানখিনি ষ্ট্ৰাকচাৰ দেখিছে তাৰ আধাটোতকৈ তলত বেছি ষ্ট্ৰাকচাৰ আছে আৰু ইয়াত কোনো ধৰণৰ তাৰ তলটো আচলতে কংক্ৰিটৰ নহয় তলটো পাথৰৰ আছে আৰু পাথৰ আৰু বোকা মাটি আছে আপুনি যে ছাইডতে যিখন যমুনা দেখিছে সেই যমুনাখনটো পানীৰ লেভেলটো ইয়াত কণ্ট্ৰল কৰি থাকিবৰ কাৰণে সেই যমুনাইখন আছে আৰু যমুনাইখন যিদিনাখনি শুকাই যাব ইয়াৰ দৌল দৌলৰ যিটো তলৰ যিটো মানে বোকাৰ যিটো লেয়াৰ আছে সেই লেয়াৰটো শুকাই যাব শুকাই যোৱাৰ লগে লগে ই অট'মেটিকলি ক্ৰেক হৈ যাব সেইকাৰণে এই শিৱদৌল বিষ্ণুদৌলৰ দেৱীদৌল এই আহোমযুগৰ যিকেইটা সম্পদ এই সম্পদবিলাক সংৰক্ষণৰ কাৰণে আচলতে আমি দৌলটোৰ ওপৰত যিমান গুৰুত্ব দিব লাগে কাষত থকা যমুনাখনৰ ওপৰত তাতকৈ বেছি গুৰুত্ব প্ৰদান কৰিব লাগে কাৰণ যমুনাখনৰ স্থায়িত্বটো থাকিলেহে শিৱদৌলৰ বা দেৱীদৌল বিষ্ণুদৌলৰ স্থায়িত্বটো থাকিব এই শিৱদৌলত কিন্তু এটা কথা মন কৰিছোঁ দেখি মোৰ ভাল লাগিলে বৰ এতিয়া ন'টিছ কৰিছোঁ দেখিছে একদম ধুনীয়াকৈ ৱেল নিচিনা বনাই দিছে এফালে এটা আছে এফালে এটা আছে আচলতে কেলে ভাল হৈছে পাৰখিনি দেখিছে অকল পাৰ বুলি নহয় যিকোনো চৰাই যদি পানীৰ পিয়া লাগিব ধুনীয়াকৈ আহি পেলাই খাবলৈ পাৰিব দেখি ভাল লাগিছে খুবই দৰকাৰ আমাৰ ঘৰৰ বাহিৰতো এনেকৈ লগাব লাগে এনেও ভাবোঁ দেই মানে ঘৰ হওক দোকান হওক এনেকৈ থৈ দিব লাগে এটা সৰু সৰু বাতিত পানী থৈ দিব লাগে যাতে এই গৰম দিনত চৰাইখিনিয়ে জেগাতে পানী খাব পাৰে আমাৰ ঘৰৰ আশে পাশে মানে দি থৈছোঁ আৰু পানীৰ এনেকৈ সৰু সৰু পেকেট টাইপত যাতে চৰাইখিনি আহি পেলাই খাব পাৰে ভাল লাগে দেখিবলৈ তেতিয়া এয়া শিৱদৌলৰ ভিতৰৰ ফালৰ পৰাই ধুনীয়াকৈ যাব পাৰিছিলোঁ এতিয়া পিছে গেটখন বন্ধ কৰি দিলে বোলে এতিয়া যাব নোৱাৰি এতিয়া আমি এক পাক দি এইটো ছাইড দি যাব লাগিব নহ'লে সেইফালে দি যাব লাগিব শিৱসাগৰৰ বুকুত থকা ৰাণী অম্বিকাই তেওঁৰ স্বামী
স্বৰ্গদেউ শিৱসিংহৰ স্মৃতিত খন্দোৱা এয়াই হৈছে শিৱসাগৰ বৰপুখুৰী। পুখুৰীটোৰ চাৰিটা পাৰ আছে আৰু এই চাৰিটা পাৰৰ নাম হৈছে ভটীয়া পাৰ, দৰিকা পাৰ, জয়া পাৰ আৰু চেৰেকা পাৰ। আৰু এইফালে আছে আমাৰ শিৱসাগৰ জেল, এইফালে জেল আছে আৰু এইটো চাইডে আছে শিৱসাগৰ কমাৰ্চ কলেজ। বহুত ডাঙৰ ডাঙৰ মাছ দেখোন, এয়া চা এই ডাঙৰ ডাঙৰ মাছ দেখিছে, এই কিমান ধৰিব পাৰিছে নে নাজানো দেই। এইয়া চব চাৰিওফালে ইয়াত কিন্তু গধূলি আহি পেলাই আড্ডা মাৰি ভাল লাগিব। শিৱসাগৰত যদি থকা হ'লে কেইদিনমান ইয়াত গধূলি আহি পাৰিলে ভাল লাগিছে, বঢ়িয়া লাগিছে। এয়া আমাৰ শিৱসাগৰ বৰপুখুৰী, বঢ়িয়া। এয়াৰ শিৱদৌলৰ বেক চাইডে বুলি ক'ব লাগিব, মই নিশ্চয় জানে চাগে। কিন্তু ইয়াত মানে যিমানে মাছ থ'ব লাগিলে, হাজাৰ হাজাৰ মাছ আছে, ডাঙৰ আছে, মাছ আছে, সৰু আছে, বহুত ধৰণৰ মাছ আছে, কিন্তু এজনীও মাৰি খাব নোৱাৰে। মানে ইয়াৰ মাছখিনি আচল জীৱনটো পাইছে আৰু। ইয়াত মিলিছে ন, ঠিকে ঠিকে, একদম ডাঙৰ ডাঙৰ মাছ দেখিছোঁ। চাওক এই হাঁহখিনি মানে একদম কিনাৰে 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 এইফালে থাকে আৰু গোটেইখিনি। মানে ইয়াত কোনো নেমাৰে, কোনো একো আপত্তি নকৰে, এটি নিজৰ মতে ইয়াতে কণী পাৰে, পোৱালি দিয়ে, ইয়াতে ডাঙৰ দীঘল হয়। চাৰিওফালে কিনাৰে কিনে গোটেই হাঁহ মাছ, ভাল বঢ়িয়া। যাওঁ এতিয়া ইয়াৰ পৰা, পাঁচটা বাজিলে। আমি প্ৰথমতে গ'লোঁ শিৱদৌললৈ, শিৱদৌলৰ পৰা আপোনাৰ শিৱসাগৰৰ পুখুৰী দেখালোঁ, পুখুৰী যোৱাৰ পিছত তলাতল ঘৰলৈ গ'লোঁ দেই। তাত মানে বহুত সময় সেই তাতে পাৰ কৰি দিলোঁ আৰু, সেইকাৰণে এতিয়া সন্ধিয়া হৈ গ'ল। আৰু এয়াই হৈছে ৰংঘৰ, লাগিছে বহুত বছৰ পাছত আহিছোঁ, মনটো ভাল লাগিছে ইমান বছৰ পাছত আহিছোঁ যিহেতু। আমাৰ আহোম বুৰঞ্জীৰ, আমাৰ আহোম ডাইনেষ্টিৰ এটা বহুত ইম্পৰ্টেণ্ট পাৰ্ট। মোৰ আপোনালোকে তলাতল ঘৰৰ ভিডিঅ'টো চাব দেই, তাৰ পৰা আহিছোঁ আৰু তাতে ব্লগ এটা কৰি আহিলোঁ। সেই ভিডিঅ'টো যদি আপোনালোকে চোৱা নাই, চাই ল'ব, বহুতখিনি ইনফৰ্মেশ্যন কথা গম পাব। আৰু এটা কথা, এইটো আমাৰ ৰংঘৰ যিহেতু আমি যদি তলাতল ঘৰত থাকোঁ সেইফালৰ পৰা, তাত এটা তাত এটা মানে ডাইৰেকশ্যন আছে, মই ভিডিঅ'টো দেখাইছোঁ, একদম চিধাকৈ আমি ডাইৰেক্ট ৰংঘৰটো দেখা পাওঁ, মানে একদম চিধাকৈ ধুনীয়াকৈ ৰংঘৰটো তেতিয়া ওলাই থাকে। কি কি আছে এইফালে, হাতী, এইফালে হাতী যুঁজ, এইফালে হ'ল কুকুৰা যুঁজ, আৰু এইফালে হেৰি ম'হ যুঁজ, ম'হ যুঁজ, আৰু এইফালে চাওক চৰাই, এইফালে চৰাই যুঁজ, আৰু কি এইফালে আকৌ হাতী দেখিছে। মানে ইয়াত এই ষ্ট্ৰাকচাৰখিনি আপোনাৰ যোনখিনি ইয়াত আৰ্টৱৰ্ক দেখিছে, এই আৰ্টৱৰ্কখিনি এইটোৱে বুজাব চেষ্টা কৰিছে যে ইয়াত ৰংঘৰত কি কৰিছিল, মানে কি একচুৱেলি এই ৰংঘৰটো কিহৰ কাৰণে ব্যৱহাৰ কৰিছিল, সেই ষ্ট্ৰাকচাৰখিনিত সেইটো মেছেজে দিয়া গৈছে। ইয়াতো আছে, তেখেতলোক ডিব্ৰুগড়ৰ পৰা আহিছে, ইয়াতে লগ পালোঁ। আৰু ওপৰত চাওক, ওপৰত নহয় ঘৰিয়াল দেখিছে নাই, সেই দেখিছে, সেইটো ঘৰিয়াল হয়, দূৰৰ পৰা চাগে একদম ভালকৈ কি বুলি কয় ধৰা নপৰিব পাৰে, কিন্তু ওপৰত যদি চায়। এটা ইণ্টাৰেষ্টিং কথা জানে নাই, ৰংঘৰ প্ৰথমতে স্বৰ্গদেউ ৰুদ্ৰ সিংহই চাংঘৰৰ নিচিনাকৈ বনাইছিল কাঠ আৰু বাঁহেৰে। তাৰ পাছতে তেওঁৰ পুত্ৰ স্বৰ্গদেউ প্ৰমত্ত সিংহই সেই ঠাইতে এই পকী ৰংঘৰটো নিৰ্মাণ কৰালে 1746 চনত। তাৰপাছতে এই ৰংঘৰটোৱে হৈছে এছিয়াৰ আটাইতকৈ পুৰণা আৰু প্ৰথম এম্পি থিয়েটাৰ। সেই সময়ত চিমেণ্ট বুলিবলৈ একো নাছিল, কিন্তু এই ষ্ট্ৰাকচাৰসমূহ বনাবলৈ তেওঁলোকে ব্যৱহাৰ কৰিছিল মাটিমাহ, হাঁহকণী, বৰা চাউল, শিলিখাৰ কলাপানী, বেলৰ আঠা, নিমখ আৰু চূণ। এই ষ্ট্ৰাকচাৰবোৰ ন ভাল কেইটামান বস্তু কৈ দিওঁ চাওক, মই যিমানে হাতখন এনেকৈ মোহাৰি নিদিও লাগিলে, আপোনালোকে ৰঙা ৰঙাবোৰ দেখিছে নহয়, যিমানে মই হাতখন নঘঁহাওঁ লাগিলে, আৰু এইবোৰ চাওক পকাই চকাই, যিমানে হাতখন নঘঁহাওঁ লাগিলে ৰংটো লাগি নাহে। এতিয়া আমাৰ আজিকালি ইটাবোৰত যদি আমি এনেকৈ হাতখন এনেকৈ এবাৰ কৰি দিওঁ, গোটেই ৰঙা ৰঙা ৰং লাগি আহে এনেকুৱা, কিন্তু এই ষ্ট্ৰাকচাৰবোৰ ইমান তামাম বনাইছিলে আগৰ দিনৰ, এতিয়া ইটাবোৰ মানে অলপো পাত্তা নাপায়। আৰু যোনখিনি ষ্ট্ৰাকচাৰ বনাইছিলে নহয়, মানে মানিবলগীয়া ষ্ট্ৰাকচাৰ। আৰু ভিতৰত সোমোৱাৰ লগে লগে, যিকোনো এতিয়া মই শিৱদৌলৰ পৰা আহিলোঁ, শিৱদৌলৰ পৰা অহাৰ লগে লগে তাত যেতিয়া মই দৌলটোৰ ভিতৰত সোমাইছোঁ, লগে লগে ঠাণ্ডা এটা অনুভৱ হ'ল। এতিয়া ইয়াতো একেই, সোমাইছোঁ, সোমোৱাৰ লগে লগে এটা ঠাণ্ডা অনুভৱ হৈছে, ফেন চেন দৰকাৰ নহয়। সেইটো দিনত মানে গৰমত কেনেকৈ মানে পাৰ কৰি দিছিলে দিনবোৰ, ইয়াৰ প্ৰুফ। আৰু এই ঘৰ চাওক, এই চিলিং, মানে চিলিংখনৰ কথা কৈছোঁ, চাওক ৰুফটপটো, ৰুফটপটো এইটো চাওক, এটা এই আকাৰ দেখিছে নহয়, এই আকাৰটো মানে এটা নাৱৰ চেপত আছে। প্ৰতিটো আপোনালোকে তলাতল ঘৰটো দেখা হ'ব, আপোনালোকে কাৰেংঘৰটো দেখা হ'ব, এনেকুৱাকৈ নাৱৰ চেপৰ আকাৰ দেখিছে, পূৰা নাৱৰ চেপৰ আকাৰ হয়। এতিয়া ওপৰলৈ যাওঁ, এয়াই চাওক, ইয়াৰ পৰাই ৰজা ৰাণী আৰু গোটেই পৰিয়াল ইয়াতে ৰখিব, এনেকৈ ধুনীয়াকৈ বহিব, বহি পেলাই ইয়াক সকলো যিবোৰ ফাংচন হ'ব সব উপভোগ কৰিব, দেখিছে। ইয়াতে ম'হ যুঁজ, চৰাই যুঁজ, কুকুৰা যুঁজ, এই সব ইয়াত কৰা হৈছিল, আৰু ইয়াতে ৰজা ৰাণী আৰু পৰিয়ালৰ সৈতে গোটেইবোৰে উপভোগ কৰিছিল। বঢ়িয়া, আমাৰ অসমৰ আটাইতকৈ মৰম লগা জেগা।
কিমান চনৰ পৰা কিমান চনৰ লৈকে কৰা হৈছিল 1744 পৰা এটো সক 1751 লৈকে নেছে দিয়া আছে হৰা গৈ এটা ডেট নাও ন এ নাও সেটটো কিনে বছৰ বছৰ ইউজ হৈছিল আমাৰ নাও সেটো চাওচোন নাও নাও এতিয়া মন কৈছিলে মন কৰিব যোনটো আমাৰ এই দলবিলাকৰ ভিতৰৰ ফালেতো মন কৰিবচোন ঘৰবিলাক যেনে তলাতল ঘৰ গ্ৰংঘৰ হওক কাইংঘৰ হওক যিমানকেইটা এইপিনে দলো আছে মন কৰিব নাওৰ নিচিনা আছে এতিয়া যেনেকৈ ঘৰিয়ালটো একে নাওৰ নিচিনা চেপতে বনোৱা হৈছে দুইফালে দুটা মুখ কৰি পেলাই নাওৰ নিচিনা চেপতে বনোৱা হৈছে মই দুদিন তিনিদিনৰ কাৰণে আহিছোঁ শিৱসাগৰলৈ কিন্তু শিৱসাগৰ এনেকুৱা এখন ঠাই নহয় যিমানে ডিটেইলছত ভিডিঅ' নবনাব লাগিলে কিন্তু দুদিন তিনিদিনত সম্পূৰ্ণ কৰিব পৰা ঠাই নহয় শিৱসাগৰখন বহুত আমাৰ বুৰঞ্জীৰ ক্ষেত্ৰত এটা বহুত ডাঙৰ কাহিনী আছে শিৱসাগৰৰ বহুত টাইম লৈ এটা ভিডিঅ' বনাই যাব লাগিব আজি যিহেতু মোৰ যিমান পাৰিলোঁ মেইন আমাৰ মূল টুৰিষ্ট স্পট মানে হটস্পট ৰংঘৰ হওক শিৱদৌল পৰা আদি কৰি তলাতল ঘৰ হওক এক্সপ্ল'ৰ কৰিব চেষ্টা কৰিলোঁ আশা কৰিছোঁ আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পাব বুলি আজিৰ মোৰ ব্লগটো চাই ভাল পাব বুলি মই আশা কৰিছোঁ আৰু শিৱসাগৰৰ বাকী এপিছ'ডবোৰ চাব আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব বুলি সমাপ্ত কৰিছোঁ তেনেহ'লে এইটোৱে আছিল আজি মোৰ এপিছ'ড ভাল পালে বুলি মই আশা কৰিছোঁ কমেণ্ট ছেকশ্যনত জনাব যে কেনেকুৱা পালে চাই পেলাই সমাপ্ত কৰিছোঁ সদায় দৰে সুখী থাকক মানুহক সুখী থাকক স্মাইল কৰি থাকক পজিটিভ থাকক মই সময় গৈ চাইনিং অফ